Hello everyone, welcome to daily current affairs analysis at Advait IAS Academy. Today is 12th July 2025 and today current affairs আমি discussion from prelims and mains perspective. As we have seen, আজি আমি তিনটা important topic discussion কৰিম. প্ৰথম দুটা topic কিন্তু exam কাৰণে বহুত important, that is astro missile test. Very important. ইয়াত আমি discussion কৰিম India's self reliance on defense sector. Okay? Then India's agriculture growth. Very important. Agriculture is very important topic for our mains as well as for our prelims. Okay, agriculture growth karone bharat sarkar ki steps loise ami discussion korim. Okay, tar upore another important topic is ICC, International Criminal Court of Criminal Court. Okay, so let's discuss the first topic, astro missile. Recently amar visual beyond visual range of successfully test fire koise aru etu kenako eta amar missile hoy jay air to air missile hoy. Okay, so let's discuss the topic je ami jodi saw je astro missile or kisuman yate data kisuman dia ase, range is 100 km. Okay, beyond visual range, air to air missile. Okay, so these are what some data and facts regarding astro missile. But amar mains karone question bur kenako ahiba je bharote atmonirbhor hobo karone defense sector ki achievement koise etia loke ba ki steps loise. So tetia ami example hisabe likhibo paribo lagibo je etia loke ami jodi saw je bharat sarkar ba under make in India. Okay, আমি কিছুমান এক্সাম্পলস আমি জানিব লাগিব যিবোৰ অলৰেডি পৰীক্ষাত খুলিছে, প্ৰিলিমছতো খুলা দেখা পোৱা গৈছে যে লাইট কম্বেট এয়াৰক্ৰাফ্ট তেজাস। ওকে, এইবোৰ আপোনালোকে মনত ৰাখিব, তেজাস। দেন মেইন বেটেল ট্যাঙ্ক অৰ্জুন, এইবোৰ আমি ইন্ডিজিনিয়াছলি কি কৰিছো, ডেভেলপ কৰিছো। তাৰ উপৰি আৰ্টিলাৰি গান। ওকে, এটা পৰীক্ষাত খুদে কোনটো কি আৰ্টিলাৰি গান। This is, you know, etu ki buli koy amar dhanush. Ekita bikhekke mনত ৰাখিব পৰীক্ষাত খুদি আছে। লাইট কম্বেট এয়াৰক্ৰাফ্ট কি হয়, অৰ্জুন কি হয়, এইবোৰৰ ওপৰত আমাক কোৱেশ্চন খুদি আছে, ঠিক আছে। সো মনত ৰাখিব। তাৰ উপৰি আমি ক'ব পাৰো যে আমাৰ যেটো FDI আছে, FDI ফৰেন ডাইৰেক্ট ইনভেষ্টমেন্ট, FDI কথা আমি লিখিব লাগিব যে FDI কি কৈছে, আমাৰ এটা লিবাৰেলাইজ কৰিছে, লিবাৰেল কৰিছে। ওকে, যে থ্ৰু অটোমেটিক রুট ইয়াতে ইনভেষ্টমেন্ট আমাৰ কিমান এলাউ কৰিছে 74%। এই ডাটাবোৰ আপোনালোকে লিখি থব, ডাটা ইজ ভেৰি ইম্পৰ্টেন্ট। ওকে, দেন থ্ৰু গভৰ্নমেন্ট রুট, থ্ৰু গভৰ্নমেন্ট এটো কিমান লৈকে এলাউ কৰিছে আপ টু 100% ইন ডিফেন্স সেক্টৰ। ওকে, তাৰ উপৰি এতিয়া আমাৰ কিহৰ কথা পাতি আছে যে আমি অলৰেডি অসমতো আমাৰ ৰিসেন্টলি Okay, Honorable CM of Assam কি কৰিছে তেখেতে আমাৰ ডিফেন্স মিনিষ্টাৰৰ লগত, ইউনিয়ন ডিফেন্স মিনিষ্টাৰৰ লগত ডিসকাশন কৰিছে অসমতো আমি এটা ডিফেন্স কৰিডৰ কৰিব পাৰো নেকি। ওকে, অলৰেডি আমি ডিফেন্স কৰিডৰ কথা আমি লিখিব পাৰো, দুটা ডিফেন্স কৰিডৰ আছে ইণ্ডিয়াত। ওকে, ক'ত ক'ত আছে, UP এণ্ড তামিলনাডুত আছে, হয়নে নহয়। তাৰ উপৰি আমি অসমৰ যেটো আমাৰ থাৰ্ড যেটো আমি ডিসকাশন কৰি আছে, যদি অসমত ডিফেন্স কৰিডৰ হয় সেইটো ইণ্ডিয়াৰ 3 নম্বৰ ডিফেন্স কৰিডৰ হ'ব। ওকে, সো আমি এই পইণ্টছবোৰ আমি এক্সামত বা আমাৰ ভাইভাত যদি খুদে আমি এক্সাম্পল হিচাপে আমি ক'ব পাৰিম যে মেক ইন ইণ্ডিয়া কথা আমি লিংক কৰি পেলাই কম, FDI লিবাৰেল কৰা কথা কম যে অটোমেটিক ৰুটত 70% বা থ্ৰু গভৰ্নমেন্ট ৰুট যদি কোনোবাই ইয়াতে ইনভেষ্টমেন্ট কৰিব বিচাৰে 100%। সো ইয়াত কি আহিছে যে আমাৰ ইনভেষ্টমেন্ট বাঢ়িছে। ওকে, পাব্লিক ওকে প্ৰাইভেট ইনভেষ্টমেন্ট ইয়াতে বাঢ়িছে, গতিকে আমি তাৰ থ্ৰুদি আমাৰ কি হৈছে নেশ্যনেল সিকিউৰিটি আমাৰ এনহান্স হৈছে, নেশ্যনেল সিকিউৰিটি। ওকে, আমাৰ ইম্পৰ্টটো কি হৈছে, ইম্পৰ্টটো আমাৰ কমিছে, আমি এক্সপোৰ্ট কৰিবলৈ সক্ষম হৈছো ডিফেন্স মেটেৰিয়েল। ইয়েছ নো, আৰু তাৰ কাৰণে আমাৰ কি হৈছে জব ক্ৰিয়েচন হৈছে, জব ক্ৰিয়েচন আৰু আমাৰ ইকনমিক গ্ৰোথ। আমি এনেকে কি কৰিব পাৰিম, বস্তুবোৰ কানেক্ট কৰিব পাৰিম, ঠিক আছে। সো দিস ইজ এই টপিকটো মেইনলি আমি যিখিনি কন্টেন্ট আছে, কন্টেন্টখিনি ৰিগাৰ্ডিং অস্ত্ৰ মিসাইল হয়, বাট আমি তাৰ আনুষংগিক কথাবোৰ আমি মেইনছ বা আমি ভাইভাৰ কাৰণে আমি জানিব লাগিব, যাতে এজ এন এক্সাম্পল যাতে মই তাতে এক্সামত বা ভাইভাত যাতে মই মেনশ্যন কৰিব পাৰো। ওকে, সো আই থিংক এইটো টপিকৰ লগত আপোনালোকে গম পালে যে ডিফেন্সত আমি আত্মনিৰ্ভৰত আমি কি এতিয়ালৈকে এচিভ কৰিছো, কোনবোৰ কাণ্ট্ৰিৰ লগত আমি কি কৰিছো এক্সপোৰ্ট কৰিছো। ওকে, আৰু বিকজ অফ দিস মেক ইন ইণ্ডিয়া
ইন ডিফেন্স আমাৰ কি হৈছে ইম্পৰ্টটো আমাৰ কমি যোৱা দেখা পোৱা গৈছে আৰু আমি বিভিন্ন কাণ্ট্ৰিলৈ আমি এক্সপৰ্ট কৰিব পাইছোঁ ডিফেন্স ইকুইপমেণ্টছ অ'কে এইবোৰ আমি এক্সাম্পল হিচাপে আমি লিখিব পাৰিব লাগিব আৰু তাৰ কাৰণে কি হৈছে আমাৰ নেশ্যনেল ছিকিউৰিটি আমাৰ এনহান্স হৈছে আৰু বিকজ অফ ডেট জব ক্ৰিয়েশ্যন হৈছে ইকনমিক গ্ৰ'থ হৈছে ইকনমিক গ্ৰ'থ কেনেকৈ হৈছে যে বিকজ অফ লেছ ইম্পৰ্ট আৰু আমি এক্সপৰ্টটো আমাৰ ইনক্ৰিজ হৈছে অ'কে চ' আমি তেনেকৈ লিখিব পাৰিম চ' আফটাৰ দিছ দেৰ ইজ ওৱান মেইনছ প্ৰেক্টিছ কুৱেশ্যন ৰিগাৰ্ডিং দিছ ইউ কেন ট্ৰাই এবাউট ইট অ'কে চ' নেক্সট আমি ডিছকাশ্যন কৰিম আনাডাৰ ইম্পৰ্টেণ্ট টপিক ইণ্ডিয়াছ এগ্ৰিকালচাৰেল গ্ৰ'থ অ'কে উইল ডিছকাছ দিছ টপিক ফ্ৰম মেইনছ এণ্ড প্ৰিলিমছ perspective okay so recently this is in news why যে আমাৰ Union Ministry of Commerce and Industry highlighted the key initiative accelerating agricultural growth in 16 agricultural leadership conclave যে agriculture আমাৰ কোট আমি কি হৈছে আমাৰ গ্ৰোথ হৈছে সেইবোৰ কি কৰা গৈছে হাইলাইট কৰা গৈছে in this conference okay এইবোৰ আমি কোট লিখিব পাৰিম as an examples যে agriculture আজি ইণ্ডিয়াত কৃষি খণ্ডত ভাৰতবৰ্ষত আমাৰ কি আমি যদি কওঁ যে ওকে সো কৃষি খণ্ডত আমাৰ কেনেকুৱা গ্ৰোথ হৈছে কোনবোৰ সেক্টৰত আমাৰ গ্ৰোথ হৈছে আমি যাতে সেইবোৰ হাইলাইট কৰিব পাৰো ফাইন সো ইয়াতে আমাৰ কিহৰ ওপৰত কৰিছে এই যিখন আমাৰ কনফাৰেন্স হৈ গ'ল তাতে আমাৰ সয়েল হেলথ কাৰ্ড ওকে ক্ৰেডিট এক্সেস ডিজিটেল এগ্ৰিকালচাৰ এণ্ড এগ্ৰিটেড ইয়াৰ ওপৰত কি কৰা গৈছে এমফেচাইজ কৰা গৈছে যাতে আমি কি কৰিব পাৰোঁ ফাৰ্মাৰ্ছ ইনকম যাতে আমি এনহান্স কৰিব পাৰোঁ ওকে ফাৰ্মাৰ্ছ ইনকম প্ৰডাক্টিভিটি ওকে আৰু ইফিচিয়েণ্ট আমি যাতে সাইন্টিফিক এগ্ৰিকালচাৰ মেথডছবোৰ যাতে আমি এডপ্ট কৰিব পাৰোঁ ওকে সো এই গোটেইখিনিতে যদি আমি চাওঁ যে আমাৰ মেইন ফ'কাছটো কিহৰ ওপৰত হৈছে সি এই গোটেইখিনিৰ ওপৰত আমি যদি চাওঁ যে আমি যাতে আমাৰ প্ৰডাক্টিভিটিটো ইনক্ৰিজ হয় মেইন কথাটো হ'ল যে আমাৰ যাতে প্ৰডাক্টিভিটিটো আমাৰ যাতে আমাৰ ইনক্ৰিজ হয় ওকে প্ৰডাক্টিভিটি ইনক্ৰিজ হ'লে আমাৰ কি হ'ব লাগিব তেতিয়া আমাৰ কি হ'ব যে ফুড সিকিউৰিটি আমাৰ আহিব ফুড সিকিউৰিটি ওকে উই কেন কানেক্ট ইট ফুড সিকিউৰিটিটো আমাৰ এনহান্স হ'ব ওকে আৰু তাৰ কাৰণে চোৱা প্ৰডাক্টিভিটি ইনক্ৰিজ হ'লে আমি আমাৰ যিখিনি প্ৰডিউচ হৈছে সেইখিনি আমাৰ কাৰণে কি লাগিব উই নিড এ better market okay market access কথা আমি ইয়াতে ডিসকাশন কৰিব লাগিব market access যাতে কৃষকে প্ৰডিউস কৰা বস্তুবোৰ যাতে এখন ভাল মাৰ্কেটত যাতে তেওঁলোকে বিক্ৰী কৰিব পাৰে তেতিয়া তেওঁলোকে কি পাব বেটাৰ প্ৰাইস পাব মাৰ্কেট access যেতিয়া পাব তাৰপৰা কি পাব বেটাৰ প্ৰাইস ওকে আৰু বেটাৰ প্ৰাইস যেতিয়া আমাৰ কৃষকসকলে পাব ভাল যেতিয়া তাৰ মূল্য পাব তেতিয়া কি হ'ব যে ফাৰ্মাৰ্ছৰ ইনকামটো বাঢ়িব ফাৰ্মাৰ্ছ ইনকামটো কি হ'ব ইনকামটো আমাৰ ইনক্ৰিজ হ'ব আৰু এনেকৈ আমাৰ কি হ'ব যে ইকনমিক গ্ৰোথ বুজি পাইছো সো এনেকৈ আমি পইণ্টছবোৰ কানেক্ট কৰিব পাৰিম যে আল্টিমেটলি আমি কিহৰ ওপৰত ফ'কাছ কৰা গৈছে এমফেচাইজ কৰা গৈছে যে যাতে আমাৰ প্ৰডাক্টিভিটিটো বাঢ়ে আৰু প্ৰডাক্টিভিটি বাঢ়িলে আমি আমাৰ ফুড সিকিউৰিটি আমি এটেণ্ড কৰিব পাৰিম আৰু তাৰ লগতে প্ৰডাক্টিভিটি বঢ়াৰ লগতে আমাক এখন বেটাৰ মাৰ্কেটো লাগিব যেতিয়া আমি বেটাৰ মাৰ্কেট পাম তেতিয়া আমি বেটাৰ প্ৰাইস পাম আৰু বেটাৰ প্ৰাইস পালেহে আমাৰ ফাৰ্মাৰ্ছ ইনকম বাঢ়িব ফাৰ্মাৰ্ছ ইনকম হোৱা মানে আমাৰ ইকনমিক গ্ৰোথ হোৱা ওকে সো লেটছ ডিসকাস দি টপিক এই পইণ্টছবোৰ আপোনালোকে লিখি থ'ব ওকে পৰীক্ষাত বা মেইনছত বা ভাইভাত এনেকৈ আপোনালোকে আনসাৰবোৰ টু দি পইণ্ট বুলেট পইণ্টত আপোনালোকে লিখিব পাৰিব লাগিব বা ক'ব পাৰিব লাগিব ওকে সো মেজৰ ইনিচিয়েটিভ আমি যদি চাওঁ যে ইন এগ্ৰিকালচাৰ সেক্টৰত ক'ত লোৱা গৈছে এমএছপি কথা আমি ক'ব লাগিব মিনিমাম সাপোৰ্ট প্ৰাইস দেন সয়েল হেলথ কাৰ্ডৰ কথা আমি ক'ব লাগিব যাৰ থ্ৰুৱেদি আমাৰ ভেৰিয়াছ কি হৈছে যে আমাৰ ফাৰ্মাৰ্ছৰ ইনকাম বাঢ়িছে প্ৰডাক্টিভিটি বাঢ়িছে ওকে আৰু সয়েল হেলথ আমাৰ ৰিগেইন হৈছে yes or no দেন আমি ক'ব লাগিব যে কিষাণ কাৰ্ডৰ কথা আমি ক'ব লাগিব ওকে এই এক্সাম্পলছবোৰ আমি এক্সামত লিখিব পাৰিব লাগিব যে কি ষ্টেপছ লৈছে ইৰিগেশ্যনৰ কাৰণে কি ষ্টেপছ লৈছে ফাৰ্টিলাইজাৰৰ কাৰণে কি ষ্টেপছ লৈছে ওকে দেন আমি পিএম কুসুমৰ কথা আমি ক'ব লাগিব
যে যাৰ থ্ৰুৱেদি আমি কি কৰা গৈছে যে ৰিনিউৱেবল সোলাৰ পাম্প আমি এগ্ৰিকালচাৰ ফিল্ডত পেডি ফিল্ডত আমি প্ৰভাইড কৰা গৈছে ফাৰ্মাৰ্ছক ওকে সেই এক্সাম্পলছবোৰ আমি লিখিব পাৰিব লাগিব ওকে সো প্ৰতিটো টপিকৰ কাৰণে ইম্পৰ্টেন্ট যিবোৰ আমাৰ স্কিমছ আছে সেই স্কিমছবোৰৰ কথা আমি জানিব লাগিব মেজৰ ইনিচিয়েটিভ ড্ৰাইভিং আমি ফৰ বেটাৰ মাৰ্কেটৰ কাৰণে নেশ্যনেল এগ্ৰিকালচাৰ মাৰ্কেটৰ কথা আমি ক'ব লাগিব ইনাম ওকে ফাইন FPOs is very important okay farmers producers organization okay তাতে আমি অসমত ইম্পৰ্টেন্ট FPOs কি আছে এক্সাম্পল হিচাপে আমি লিখিব লাগিব ওকে ফৰ এক্সাম্পল FPO কথা যদি আমি লিখিব লাগে APSC পৰীক্ষাত তেতিয়া আমি লিখিব লাগিব যে ইউ ক্যান আপোনালোকে লিখি ল'ব পাৰে এটো FPOs ৰ কথাটো সো ইউ ক্যান নোট ইট ডাউন যে ফেমাস যদি মই কওঁ যে ব্ৰহ্মপুত্ৰ ভ্যালি হনি এণ্ড এগ্ৰো আমাৰ যোৰহাটৰ এটা আছে ওকে ব্ৰহ্মপুত্ৰ ভ্যালি okay honey and agro producer company agro producer company এটো যোৰহাটত আছে okay এই এক্সাম্পলস বো আপোনালোকে লিখিব পাৰিব লাগিব okay আমাৰ এতিয়া অসমত সাকসেসফুল FPOs 8টা মান আছে okay তাৰে ভিতৰত এটা বা দুটা নাম যেটা আপোনালোকে লিখিব পাৰে okay গুগল সার্চ কৰিলে আপোনালোকে পাই যাব এটলিষ্ট এটা বা দুটা নাম যেটা আপোনালোকে লিখিব পাৰে গোলাঘাটৰ মেৰাপানীত এটা আছে ইম্পৰ্টেন্ট ওকে সো আপোনালোকে সেইখিনি গুগল সার্চ কৰিলেও পাই যাব ঠিকানে কৈছে FPOs ৰ কথা যদি কাইলে পৰীক্ষাত খুদে আমি অসমৰ এক্সাম্পলস আমি লিখিব পাৰিব লাগিব যে অসমত সাকসেসফুল ফাৰ্মাৰ প্ৰডিউচাৰ অৰ্গানাইজেচন কি আছে কোনটো ডিস্ট্ৰিক্টত আছে ওকে আৰু ইয়াৰ মেইন FPOs বোৰৰ মেইন অবজেক্টিভটো কি হয় যে আমাৰ ফাৰ্মাৰ্ছৰ কি হয় যাতে প্ৰডাক্টিভিটিটো বঢ়াব পাৰে প্ৰডাক্টিভিটি বঢ়া মানে তেওঁলোক যাতে এখন বেটাৰ মাৰ্কেট দিব পাৰে স্মল এণ্ড মাৰ্জিনেল ফাৰ্মাৰ্ছবোৰক তাৰ উপৰি যাতে বেটাৰ প্ৰাইস তেওঁলোকে পায় আৰু তেওঁলোকৰ ইনকামটো যাতে ইনক্ৰিজ হয় এটোৱে হল মেইন ফোকাস অফ FPOs various FPOs আৰু FPOs are owned and managed by the farmers only farmer producer যিবোৰ অৰ্গানাইজেচন আছে these are managed and owned by farmers বুজি পাইছে না আৰু এই FPOs বোৰ কি কৰে কালেক্টিভলি কাম কৰে এতিয়া আমি ইয়াতে যদি চাও অলমোস্ট 100 ফাৰ্মাৰ্ছ আমাৰ ইয়াতে জড়িত হৈ আছে সৰি 1000 ফাৰ্মাৰ্ছ জড়িত হৈ আছে এটো FPOs ই কি কৰে যে ফাৰ্মাৰ্ছৰ ইনকাম কেনেকে জেনাৰেট কৰিব পাৰে কেনেকে ফাৰ্মাৰ্ছৰ ইনকামটো কেতিয়া জেনাৰেট হ'ব ইনক্ৰিজ হ'ব যেতিয়া ফাৰ্মাৰ্ছক এখন বেটাৰ মাৰ্কেট প্ৰভাইড কৰিব আৰু প্ৰডাক্টিভিটি যেতিয়া ফাৰ্মাৰ্ছৰ বাঢ়িব ওকে এইবোৰ আপোনালোকে কানেক্ট কৰি পেলাই লিখিব পাৰিব আৰু যাতে ফাৰ্মাৰ্ছে ক্ৰেডিট পায় to adopt various scientific equipment okay so FPOs is very important from your examination point of view okay so PM kusumor kotha ami likhibo laibo ensuring energy security for farmers okay agriculture infrastructure fund kotha ami likhibo laibo per drop more crop okay ebur ami example hisabe likhibo laibo je ami agriculture sector অসম সরকার বা ভারত সরকার কি আমার স্কিমস আনিছে কোনবোৰ স্কিম সাকসেসফুল হৈছে ওকে ভেরি ইম্পর্টেন্ট সো এগ্রিকালচার তো আমার কারণে একটা ইম্পর্টেন্ট টপিক হয় সো দিস ইজ ওয়ান মেইন প্র্যাকটিস কোয়েশ্চন হুইচ ইউ মে ট্রাই সো নেক্সট কাম টু নেক্সট টপিক দ্যাট ইজ দ্য ইন্টারন্যাশনাল কোর্ট অফ জাস্টিস ICC okay so this is recently in news the international court of justice has issued arrest warrant to Taliban leaders under article 7 of Rome Statute for Crimes Against Humanity এই তালিবান লিডাৰজনক এৰেষ্ট ইস্যু এটা কৰিছে গতিকে ICC কি কৰে হেতু আমি চাম what ICC International Court of International Criminal Court so this is about some history about this International Court of International Criminal Court okay so this is established in 2002 okay ebur prelims karone apnaloke sai lebo pare but ami eta discussion korim ya main functions bu ki hoy je ICC e kore ki see this is what quite factual headquarter code ase okay ketia establish hoisile ya purpose to ki hoy hebur quite factual purpose to ki hoy je to prosecute individuals not states etu mone rakhibo to prosecute individual not state for gravest crimes of global concern
ওকে কোনোবাই যদি বহুত বেছি গ্ৰেভ ক্ৰাইম কৰিছে তো তেওঁলোকক কি কৰা যায় আইচিসিয়ে প্ৰজিকিউট কৰে ওকে সো দিস আৰ কোৰ ক্ৰাইম যোৰ ওপৰত আমাৰ আইচিসি জুৰিডিকশন আছে জিনোসাইড crime against humanity crime against aggression war crimes genocides okay এইবোৰ টপিকৰ ওপৰত কি কৰে আইচিসি ওকে ভেৰিয়াস কি কৰে নোটিস ইস্যু কৰে যেনেকৈ ফৰ এক্সাম্পল এতিয়া আমি পালো যে সেই তালিবানৰ লিডাৰজনক এৰেষ্ট ৱাৰেণ্ট ইস্যু কৰিছে ক্ৰাইম এগেইনষ্ট হিউমেনিটি আণ্ডাৰত বুজি পাইছো সো আপোনালোকে এইকিটা মনত ৰাখিব যে আইচিসিয়ে কোনবোৰ সেকশনত কি কৰে যে এৰেষ্ট ৱাৰেণ্ট বা নোটিস ইস্যু কৰে সো মেইনলি কিহৰ ওপৰত কৰে যদি কোনোবা ইন্ডিভিজুৱেল কোনো ষ্টেটক নকৰে কিন্তু কোনো পাৰ্টিকুলাৰ কান্ট্ৰিক নকৰে কোনোবা পাৰ্টিকুলাৰ ইন্ডিভিজুৱেল এজনক কি কৰা যায় প্ৰজিকিউট কৰা যায় নট ষ্টেট আৰু সেইটো ক্ৰাইমটো কেনেকুৱা হ'ব লাগিব যে গ্ৰেভেষ্ট ক্ৰাইম হ'ব লাগিব ওকে দেন অনলি it may be genocide it may be crime against aggression it may be crime against humanity it may be war crimes okay so it is applicable to member states and non-member states okay so আমি এটা কথা জানিব লাগিব যে ইন্ডিয়া is not a member এটো মনত ৰাখিব লাগিব ইন্ডিয়া ইউএসএ চাইনা আমাৰ আইসিসি মেম্বাৰ নহয় এটো মনত ৰাখিব লাগিব okay so this is what state structure of the ICC judge 18 judge আছে okay elected for non renewable 9 years term 9 বছৰৰ কাৰণে কি কৰে সিলেক্ট কৰে জুডিশিয়াল ডিভিজন প্ৰি ট্ৰায়াল ডিভিজন ট্ৰায়াল ডিভিজন এন্ড appeals division তিনটা ভাগত various judicial divisions ও ভাগ কৰা গৈছে okay so this is the structure about the ICC so ICC structure আমাক পৰীক্ষা নুখুদিব পাৰে but we should know about প্ৰিলিম স্পেসিফিক কেতিয়া এস্টাবলিশ হৈছিলে হেডকোয়াৰ্টাৰ কোড আছে আৰু কিহৰ ওপৰত মেইনলি নোটিস বা এৰেষ্ট ৱাৰেণ্ট ইস্যু কৰে so it is arrest warrant বা নোটিস কাৰ এগেইনষ্ট কৰে against the individual only not a particular state বা country okay আৰু কোনবোৰ সেক্টৰত কৰে জিনোসাইড ক্ৰাইম এগেইনষ্ট হিউম্যানিটি war crimes like that এই পাঁচটা যিকিটা আছিল okay সেইখিনি জানিলে আমাৰ এই টপিক কমপ্লিট হৈ যাব okay so this is one mains practice question which you may try okay so thank you everyone for joining the class okay next class আকৌ important current affairs মই লৈ আহিম okay thank you for joining